নমস্কাৰ বি টু ইনফৰডেকশ্যনৰ এটা নতুন ভিডিঅ' আপোনাক স্বাগতম জনাইছোঁ আৰু আজিৰ পৰা দুই চাৰিদিন আগত বহুতো মানুহৰ বেংক একাউণ্টত ন হাজাৰকৈ টকা সোমাইছিল আপোনালোকে নিশ্চয় গম পাইছে এই পইচাটো বাৰু কিহৰ আছিল জানেনে এইটো আছিল চৰকাৰী লেটিনৰ পইচা স্বচ্ছ ভাৰত অভিযান মিছনৰ অধীনত যি ভাৰত চৰকাৰৰ চৰকাৰী লেটিন আঁচনি চৰকাৰী লেটিন যিখন আঁচনিৰ অধীনত দিয়া হয় এই আঁচনিৰ বাবে যোনে আগতে এপ্লাই কৰি ৰাখিছিল তেওঁলোকৰ বেংক একাউণ্টত ন হাজাৰকৈ টকা সোমাইছে আপোনালোকে স্ক্ৰীণত দেখিব পাইছে অসম চৰকাৰৰ এইটো এটা তথ্য প্ৰকাশ হৈছিল এক লাখ মানুহৰ ন হাজাৰকৈ টকা সোমাইছে বেংক একাউণ্টত এতিয়া এই আঁচনিৰ বাবে আপুনি কেনেধৰণে আবেদন কৰিব আপুনিও যদি এটা চৰকাৰী লেট্ৰিন লাভ কৰিম বুলি ভাবিছে আপুনিও যদি এনেধৰণে পইচা পাবলৈ ইচ্ছা কৰিছে আপোনাৰ যদি এটা লেট্ৰিন নাই তেতিয়াহ'লে আপুনি কেনেধৰণে অনলাইন আবেদন কৰিব এইখন আঁচনিৰ বাবে আপুনি অনলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব ইয়াৰ প্ৰচে প্ৰচেছটো একদম সহজ আপোনালোকক মই ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম নিজৰ মোবাইলৰ জৰিয়তে আবেদন কৰিব পাৰিব বেংক একাউণ্ট আৰু আধাৰ কাৰ্ড দিয়ে আপোনালোকে আবেদন কৰিব পাৰিব এই আঁচনিৰ বাবে আৰু দুদিনমান আগত যিসকল লোকৰ পইচা সোমাইছিল তেওঁলোকে দুই তিনিমাহ আগতে আবেদন কৰি ৰাখিছিল ঠিক তেনেধৰণে আপুনি যদি এতিয়া আবেদন কৰি ৰাখে আপোনাৰ পইচাটো দুই তিনিমাহ পিছত সোমাব গতিকে আপুনি দেৰি নকৰিব এতিয়াই আবেদন কৰি লওক আজিৰ এই ভিডিঅ'টোত মাধ্যমেৰে আপোনালোকক মই দেখুৱাই দিম আপোনালোকে কেনেধৰণে অনলাইন মাধ্যমেৰেই এটা চৰকাৰী লেট্ৰিনৰ বাবে আবেদন কৰিব পাৰিব আৰু নিজৰ একাউণ্টত পইচা চৰকাৰী পইচাটো ল'ব পাৰিব আহক এতিয়া আমি কম্পিউটাৰ স্ক্ৰীণত চাওঁ আপুনি নিজৰ মোবাইলৰ জৰিয়তেও নিজেই কৰিব পাৰিব আৰু চৰকাৰী লেটিন এটা আবেদন কৰিবলৈ হ'লে আপোনালোকে পোনপ্ৰথমতে এই ৱেবছাইটটোলৈ আহিব লাগিব এই এই ৱেবছাইটটোৰ লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যনত দিম তাৰ পৰা আপোনালোকে ডাইৰেক্টলি এই ৱেবছাইটটোত আহিব পাৰিব এই ৱেবছাইটটোত অহাৰ পাছত আপোনালোকে তললৈ অকণমান যাব মোবাইলত যদি কৰি আছে তেতিয়াহ'লে তললৈ অকণমান স্ক্ৰল কৰি যাব ইয়াত চাওক এপ্লিকেশ্যন ফৰ্ম ফৰ আই এইচ এইচ এল এনেধৰণে এটা লিংক দেখিব আপোনালোকে ইয়াত ক্লিক কৰি দিব এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰি দিব ইয়াত ক্লিক কৰাৰ পাছতেই আপোনালোকৰ সন্মুখত নতুন এখন পেজ আহিব এই পেজখনত আপোনালোকৰ চিটিজেন ৰেজিষ্ট্ৰেশ্যন বুলি থাকিব ইয়াত আপোনালোকে ক্লিক কৰিব আপোনালোকে যদি প্ৰথমবাৰৰ বাবে এই ৱেবচাইটটোত ভিজিট কৰি আছে তেতিয়াহ'লে আপোনালোকে ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব প্ৰথমতে তাৰ পাছত আপুনি লগ ইন কৰিব লাগিব এতিয়া চিটিজেন ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব ইয়াত ক্লিক কৰি দিয়াৰ পাছতেই আপোনালোকৰ সন্মুখত নতুন এখন উইণ্ড' অ'পেন হৈ আহিব ইয়াত প্ৰথমতে আপোনালোকে দিব লাগিব আপোনালোকৰ মোবাইল নাম্বাৰ তাৰপিছত দিব লাগিব আপোনালোকৰ নাম তাৰপিছতে ইয়াত জেণ্ডাৰটো চিলেক্ট কৰিব লাগিব এড্ৰেছটো লিখি দিব ইয়াত ষ্টেটৰ নামটো চিলেক্ট কৰিব তাৰপিছত যিটো কেপচা দিয়া হৈ আছে চাৰিটা সংখ্যা দিয়া আছে এই সংখ্যা চাৰিটা ইয়াত বঢ়াব তাৰপিছত ছাবমিটত ক্লিক কৰিব আৰু গেট অ' টি পিত ক্লিক কৰাৰ পাছত আপোনালোকৰ মোবাইলত এটা অ' টি পি যাব অ' টি পিটো আনি ইয়াত বঢ়াই দিব লাগিব আপুনি অ' টি পিটো বহোৱাৰ পাছত আপোনাৰ যিটো কেপচা ক'ড দিয়া হৈ আছে কেপচা ক'ডটো ইয়াত বঢ়াব লাগিব আৰু কেপচা কোডটো বঢ়াই হ'লে আপুনি চাইন ইনত ক্লিক কৰি দিব আৰু ছাইন ইনত ক্লিক কৰাৰ পাছতে আপোনালোকৰ যিটো প্ৰফাইল আছে প্ৰফাইলটো অ'পেন হৈ আহিব ইয়াত আপোনালোকৰ নাম দেখাব আপোনাৰ মোবাইল নম্বৰটো থাকিব জেণ্ডাৰ দিয়া থাকিব ষ্টেট নেম এড্ৰেছটো দিয়া থাকিব ৰেজিষ্ট্ৰেশ্যন ডেটটো দিয়া থাকিব আৰু ষ্টেটাছটো এক্টিভ দেখাব এইখিনি কৰি হোৱাৰ পাছত আপোনালোকে কিনাৰত যে পেঞ্চিল আইকন দুটা আছে এই পেঞ্চিল আইকনটোৰ যেতিয়া আপুনি পেঞ্চিল আইকনটোৰ ওপৰলৈ নিব তেতিয়া তাত নিউ এপ্লিকেশ্যন আৰু ভিউ এপ্লিকেশ্যন দুটা অপশ্যন দেখিব ইয়াত আপুনি নিউ এপ্লিকেশ্যনত ক্লিক কৰিব মানে নতুন যিহেতু আবেদন কৰি আছোঁ আৰু নিউ এপ্লিকেশ্যনত ক্লিক কৰি দিয়াৰ পাছত আপোনালোকৰ সন্মুখত ওলাই যাব আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন এই এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে এতিয়া ফিল আপ কৰিব লাগিব ইয়াত প্ৰথমতে চাওক কি দিয়া আছে ষ্টেট নেম দিয়া আছে আছামটো চিলেক্ট কৰা হৈ আছে আৰু ডিষ্ট্ৰিক্ট নেমটো আপুনি চিলেক্ট কৰি ল'ব আপোনাৰ ডিষ্ট্ৰিক্ট কোনটো হয় সেইটো চিলেক্ট কৰি ল'ব মই ইয়াত একজাম্পল হিচাপত কোনো এখন ডিষ্ট্ৰিক্ট চিলেক্ট কৰি দেখাইছোঁ আপোনাক তাৰপিছত ব্লকটো আপোনাৰ কি হয় চিলেক্ট কৰি ল'ব তাৰপিছত পঞ্চায়তৰ নামটো ইয়াৰ পৰা চিলেক্ট কৰি ল'ব আপোনালোকে ভিলেজ নেমটো আপোনালোকে চিলেক্ট কৰি ল'ব আপোনাৰ গাঁওখনৰ নাম আৰু হেবিটেশ্যন নেম আপোনাৰ যিটো যি ঠাইত বসবাস কৰে সেই ঠাইখনৰ নাম ইয়াৰ পৰা চিলেক্ট কৰি ল'ব ভিলেজ নেম চিলেক্ট কৰাৰ পাছত সেইটো চিলেক্ট কৰিব পাৰিব মানে এটাৰ পাছত আনটো আপুনি চিলেক্ট কৰি আহিব লাগিব আৰু এইখিনি চিলেক্ট হোৱাৰ পাছত আপুনি তললৈ অকণমান স্ক্ৰল কৰি যাব ইয়াত চাওক প্ৰথমতে দিয়া আছে নেম অফ দ্য এপ্লিকেণ্ট এজ পাৰ আধাৰ কাৰ্ড আৰু আধাৰ কাৰ্ড নাম্বাৰ প্ৰথমতে এই যিটো বক্স আছে এই বক্সটোত আপোনালোকৰ নামটো দিব লাগিব আধাৰ কাৰ্ডৰ মতে যি নামটো আছে সেই নামটো দিব লাগিব ইয়াত এই নামটো দিয়াৰ পাছত আপুনি আধাৰ কাৰ্ডৰ নাম্বাৰটো এই বাকচটোত ভৰাব লাগিব এই বাকচটোত ভৰোৱাৰ পাছত আপুনি যিটো ইয়াত বক্স দিয়া আছে চাওক কনচেণ্ট গিভেণ্ট বক্স এটা দিয়া হৈ আছে এই বক্সটোত এনেকৈ আপুনি টিকমাৰ্ক লগাই দিব তাৰপিছতে ভেৰিফাই আধাৰ নাম্বাৰত ক্লিক কৰিব লাগিব এই নাম এই ইয়াত ক্লিক কৰিলে কি হ'ব আপোনাৰ আধাৰ নাম্বাৰটোৰ লগত আপোনাৰ নামটো মিলিছেনে নাই সেইটো ইয়াত ভেৰিফাই হ'ব ইয়াত যেতিয়া ক্লিক কৰিব অকণমান আৰু ভেৰিফাই আধাৰ যেতিয়া ক্লিক কৰিব আপোনালোকৰ ইয়াত চাওক ভেৰিফাইড ছাকচেছফুলি বুলি দেখাব অৰ্থাৎ আপোনাৰ নামটোৰ লগত আধাৰ কাৰ্ডৰ নাম্বাৰটো মিলি গৈছে তাৰপিছত তলত ইয়াত দি আছে ফাদাৰ হাজবেণ্ড নেম ইয়াত আপোনাৰ দেউতাকৰ নাম বা আপুনি যদি মহিলা হয় তেতিয়াহ'লে হাজবেণ্ডৰ নাম ইয়াত দিব লাগিব জেণ্ডাৰটো চিলেক্ট কৰি ল'ব কি হয় মেল ফিমেল কি হয় ইয়াত চিলেক্ট কৰিব কেটেগৰীটো আপোনালোকৰ চিলেক্ট কৰি ল'ব এ পি এল নে বি পি এল এইটো চিলেক্ট কৰি ল'ব তাৰপিছতে আহিল চাব কেটেগৰী ইয়াৰ কিনাৰতে আছে চাওক চাব কেটেগৰী চাব কেটেগৰীত কি কি দিয়া আছে চাব কেটৰীত কি কি দিয়া আছে চাওক এছ চি এছ টি পি এইচ স্মল মাৰ্জিনেল ফাৰ্মাৰ কোনটো হৈ চিলেক্ট কৰি ল'ব মই স্মল এণ্ড মাৰ্জিনেল ফাৰ্মাৰটো চিলেক্ট চিলেক্ট কৰি আছোঁ কাৰ্ড টাইপটো ইয়াত আধাৰ কাৰ্ড দিয়া হৈছে কাৰণ আধাৰ কাৰ্ড ওপৰত দিয়া গৈছে যে তাৰপিছত মোবাইল নাম্বাৰটো অপচনেল আপুনি যদি দিব বিচাৰে মোবাইল নাম্বাৰত ইয়াত দিব পাৰে ইমেইল আইডি এটা ইয়াত দিব দিব বিচাৰিলে দিব পাৰে তাৰপিছত এড্ৰেছটো আপোনাৰ ফিল কৰি দিব ইয়াত এড্ৰেছ ভিলেজ টাউন তাৰপিছত প'ষ্ট অফিচ পুলিচ ষ্টেচন পিনক'ড এই গোটেইখিনি আপোনালোকে এড্ৰেছত ফিল আপ কৰি দিব তাৰপিছতে আই এফ এছ চি ক'ড এতিয়া আপোনালোকে বেংক ডিটেইলছ দিব লাগিব বেংক ডিটেইলছত আপোনালোকে আই এফ এছ চি ক'ড প্ৰথমতে ইয়াত বঢ়াই দিব আই এফ এছ চি ক'ডটো দিয়াৰ পাছতে ইয়াত মই আপোনালোকক দেখাই দিম এতিয়া চাব আইফ এছ চি কোডটো ইয়াত এনেধৰণে ফিল আপ কৰি আপুনি কাষত খালী ঠাইত এনেকৈ ক্লিক কৰিব খালী ঠাইত যেতিয়া ক্লিক কৰি দিব তেতিয়া আপোনালোকৰ যিটো বেংক ডিটেইলছ সেই বেংক ডিটেইলছটো আহি যাব মানে বেংকৰ এড্ৰেছটো ক'ত আছে আপোনাৰ বেংকটোৰ ক'ত কিমান এই সকলোখিনি ইয়াত আহি যাব তাৰপিছতে ইয়াত আপোনালোকে ভৰাব লগা আছে মা মাথো একাউণ্ট নাম্বাৰ ইয়াত একাউণ্ট নাম্বাৰটো এবাৰ বঢ়াব তাৰপিছতে কাষত যিটো ঘৰ আছে ইয়াত আকৌ এবাৰ মানে দুবাৰ একাউণ্ট নাম্বাৰটো আপোনালোকে বঢ়াব লাগিব এবাৰ এবাৰ কনফাৰ্ম কৰিব লাগিব আপোনালোকে একাউণ্ট নাম্বাৰটো প্ৰথমতে এইটো ঘৰত বঢ়াব তাৰপিছত এইটো ঘৰত বঢ়াব তাৰপিছতে তললৈ অকণমান স্ক্ৰল কৰি যাব এতিয়া ইয়াত চাওক স্কেন ফাৰ্ষ্ট পেজ অফ পাছবুক আপোনালোকে বেংক পাছবুকৰ এটা কপি ফটো মাৰি ল'ব আৰু ফটো মাৰি ইয়াত আপলোড কৰিব লাগিব ইয়াত কিন্তু এটা কথা মন কৰিব পি ডি এফ জে পি জি জে পি জি পি এন জি এইকেইটা ফাইল ফৰ্মেট হ'ব লাগিব আৰু দুশ কে বিৰ ভিতৰতহে আপোনালোকে আপলোড কৰিব লাগিব দুশ কে বিতকৈ যদি ডাঙৰ হয় ফাইল চাইজটো তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব নোৱাৰিব মানে ইয়াত আপলোড কৰিব নোৱাৰিব গতিকে ফাইলটো সৰু কৰি ল'ব আপোনালোকে পি ডি এফ আকাৰত আপলোড কৰিব তেতিয়া বেছি ভাল হয় আৰু এই গোটেইখিনি আপোনালোকৰ ফিল আপ হৈ যোৱাৰ পাছত এবাৰ পুনৰ আপুনি এপ্লিকেশ্যন ফৰ্মখন চাই ল'ব তাৰপিছত এপ্লাই বটনটোত ক্লিক কৰি দিব আৰু এপ্লাই হৈ যোৱাৰ পাছত আপোনালোকে কাষত থকা পেঞ্চিল আইকন দুটালৈ আহিব তলত চাওক ভিউ এপ্লিকেশ্যন বুলি এটা লিংক আছে এই ভিউ এপ্লিকেশ্যনত আপুনি ক্লিক কৰিব ভিউ এপ্লিকেশ্যন যেতিয়া ক্লিক কৰিব আপোনালোকৰ সন্মুখত এনেধৰণে আহিব প্ৰথমতে আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰটো দিয়া থাকিব তাত এপ্লাই হোৱাৰ পাছত বেলেগ একো নেদেখায় পুনৰ সেই এপ্লিকেশ্যন ফৰ্মখনেই অ'পেন হৈ থাকিব গতিকে আপুনি ভিউ এপ্লিকেশ্যন কৰিব লাগিব তেতিয়াহে আপোনাৰ এপ্লিকেশ্যনটো ছাবমিট হৈছেনে নাই চাব পাৰিব ইয়াত এপ্লিকেশ্যন নাম্বাৰটো দেখিব পাইছে তাৰপিছতে ট্ৰেক ষ্টেটাছ বুলি ইয়াত দেখাইছে আপুনি এপ্লিকেশ্যন নাম্বাৰটো লিখি ৰাখিব পাৰে বা লিখি নাৰাখিলেও আপুনি পিছত লগ ইন কৰিলে এপ্লিকেশ্যন নাম্বাৰটো পাই যাব তাৰপিছত কিমান ডেটত এপ্লিকেশ্যনটো দিয়া হৈছে সেইটো ইয়াত দেখাইছে আৰু ইয়াত ষ্টেটাছটো দেখাইছে এপ্লিকেশ্যন ৰিচিভ অৰ্থাৎ আপোনাৰ এপ্লিকেশ্যনটো ৰিচিভ কৰা হৈছে তাৰপিছত ট্ৰেক ষ্টেটাছত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছতে আপোনালোকৰ এপ্লিকেশ্যন যিটো ষ্টেটাছ আছে এই ষ্টেটাছটো অ'পেন হৈ আহিব ইয়াত চাওক এপ্লিকেশ্যন নাম্বাৰটো ইয়াত দেখাব তাৰপিছত বেনিফিচিয়াৰীৰ নাম এই গোটেইখিনি আপোনালোকৰ দেখাব প্ৰথমতে এপ্লিকেশ্যন ৰিচিভ এপ্লিকেশ্যন স্ক্ৰুটিনি দান এলকেশ্যন ফৰ জিঅ' টেগিং এই গোটেইকেইটা ষ্টেপ যেতিয়া আপোনাৰ সম্পূৰ্ণ হ'ব এটাৰ পাছত এটা আৰু লাষ্ট ষ্টেপ যেতিয়া গৈ আপোনাৰ সম্পূৰ্ণ হ'ব তেতিয়া আপোনাৰ বেংক একাউণ্টত পইচা আহিব যেতিয়া চৰকাৰৰ তৰফৰ পৰা ডি বি টি মাধ্যমেৰে পইচা দিয়া হ'ব তেতিয়া আপোনাৰ বেংক একাউণ্টত এই পইচাটো সোমাব কিন্তু তাৰ আগতে গোটেইকেইটা ষ্টেপ কমপ্লিট হ'ব লাগিব আৰু এইখিনি কৰাৰ পাছতেই আপোনাৰ সম্পূৰ্ণ প্ৰক্ৰিয়াটো হৈ যাব আবেদনৰ সম্পূৰ্ণ প্ৰক্ৰিয়াটো সমাপ্ত হ'ব এতিয়া আপুনি ষ্টেপকেইটা কমপ্লিট হোৱালৈ আপুনি অপেক্ষা কৰিলেই হ'ল আৰু এনেধৰণে আপুনি এটা চৰকাৰী লেট্ৰিনৰ বাবে আবেদন কৰিব পাৰিব নিজৰ মোবাইলৰ জৰিয়তে ক'তো যাব নালাগে আপুনি নিজৰ মোবাইলৰ জৰিয়তেই ঘৰতে বহি থকা ঠাইৰ পৰাই চৰকাৰী লেট্ৰিনৰ বাবে আবেদন কৰিব পাৰিব আৰু চৰকাৰী বেনিফিটটো ঘৰৰ পৰাই ল'ব পাৰিব এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ যদি আপুনি পাই থাকিব বিচাৰে আমাৰ চেনেল যোগে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব সকলোৰে লগতে যাতে সকলোৱে এই ভিডিঅ'টো চাই তেওঁলোকেও নিজে নিজে আবেদন কৰিব পাৰে